বন্ধু-বান্ধৱীসকল, এই কথা সকলোৱে জানে যে এই চ'ত মাহটি হৈছে বছৰৰ অন্তিমটো আৰু শেষৰটো মাহ। সেয়েহে যদি এই মাহটি আপুনি খুব ভালভাৱে পাৰ কৰিব পাৰে, তেন্তে আগন্তুক বৰ্ষটি থাকিব আপোনাৰ বাবে অতিকৈ সুন্দৰ হিচাপে। কাৰণ কথাতেই কোৱা হয়, যাৰ শেষ ভাল তাৰ সকলো ভাল। গতিকে আপুনি যদি সুখ শান্তিত থকাটো বিচাৰে আৰু আগন্তুক বৰ্ষটোত যদি সৌভাগ্য আপোনাৰ লগত থকাটো বিচাৰে, তেন্তে এই চ'ত মাহত আপুনি এই বিশেষ ক্ৰিয়াটি অৱশ্যেই কৰিব। ইয়াৰ সুফল আপুনি অৱশ্যেই লাভ কৰিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই উপায়টি আপুনি প্ৰত্যেক দিনেই ৰাতি কৰিব পাৰে, যিয়ে আপোনাক আৰ্থিক সৌভাগ্য প্ৰদান কৰিব। অৰ্থাৎ আপোনাৰ ঘৰত থকা অশুভতা দূৰ হৈ উঠিব আৰু সেই ঘৰলৈ শুভ শক্তিৰ আগমন ঘটিব। আৰু সেই কামটিয়ে হ'ল, আপুনি প্ৰত্যেক দিনে ৰাতি শুবলৈ যোৱাৰ আগমুহূৰ্তত এটি তামৰ পাত্ৰত জল ভৰাই ল'ব আৰু যদি পাৰে তাতেই অলপ গংগা জল মিলাব পাৰিলে আৰু ভাল হয়। যদিহে নাথাকে তেন্তে কোনো কথা নাই। ইয়াৰ পাছত আপুনি আপোনাৰ পূজাঘৰলৈ গৈ মা লক্ষ্মীৰ চৰণৰ পৰা এপাহ ফুল ল'ব আৰু সেই ঘটিটোত ৰাখি দিব। যদি সম্ভৱ হয় কেইটামান তিলো ৰাখিব, যদি নাথাকে কোনো কথা নাই। ইয়াৰ পাছত আপুনি সেই পাত্ৰটি পূজাঘৰৰ সন্মুখত ৰাখি শুই দিব আৰু পাছৰ দিনা আপুনি পুৱা উঠি প্ৰথমেই সেই ঘটিটোৰ পৰা সেই জল লৈ আপোনাৰ ঘৰৰ মূল দুৱাৰ দলিত ছটিয়াব। ইয়াৰ পাছত ঘৰৰ প্ৰত্যেকখন দুৱাৰতেই আপুনি এই জল ছটিয়াব। ইয়াৰ পাছত অলপ পানীত অলপ নিমখ মিলাই সেই পানীৰে আপুনি ঘৰ দুৱাৰ মুচিব। বন্ধুসকল, এই উপায়টিৰ দ্বাৰা আপোনাৰ সেই ঘৰখনত অধিক পৰিমাণৰ পজিটিভ এনাৰ্জি বৃদ্ধি পাব আৰু ঘৰৰ পৰা অশুভতা দূৰ হৈ উঠিব আৰু আপুনি হৈ উঠিব সৌভাগ্যৰ অধিকাৰী। গতিকে এই উপায়টি আপুনি নিশ্চিতভাৱেই কৰি চাব পাৰে, ইয়াৰ ফল আপুনি অৱশ্যেই লাভ কৰিব। সেয়ে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মানে লিখিব, জয় মা লক্ষ্মী।